মহা যুদ্ধৰ বাবে সাজু হৈছে টিম ইণ্ডিয়া। লীগ পৰ্যায়ৰ প্ৰতিখন মেচতেই সহজ বিজয়ৰ পিছত বুধবাৰে সমস্ত শক্তিৰে নিউজিলেণ্ডৰ বিৰুদ্ধে অৱতীৰ্ণ হ'বলৈ এতিয়া ভাৰতীয় দল প্ৰস্তুত। মুম্বাইৰ ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া খেলখনৰ পূৰ্বে দলৰ ৰণকৌশল ব্যাখ্যা কৰিছে ৰাহুল দ্ৰাবিড়ে। মুখ্য প্ৰশিক্ষকগৰাকীৰ মতে বিশ্ৰামৰ পিছত আকৌ জয়ৰ বাবে সাজু হৈছে টীম ইণ্ডিয়া। অৱশ্যে ৰণকৌশলৰ বিষয়ে প্ৰকাশ কৰিলেও দলৰ গোপন অস্ত্ৰ লুকুৱাই ৰাখিছে দ্ৰাবিড়ে। নিউজিলেণ্ডৰ বিৰুদ্ধে ছেমিত বৰ্ষণ কৰিব ব্ৰহ্মাস্ত্ৰ। বিশ্বকাপৰ লীগ পৰ্যায়ৰ এখনো খেলত বিশেষ প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা নাই টীম ইণ্ডিয়া। সকলো মেচতে সহজ বিজয়ী অৰ্জন কৰিছে ভাৰতে। বিশ্বকাপ টীম ইণ্ডিয়াৰ বাবে হৈ পৰিছে ৰূপকথাৰ কাহিনীৰ দৰে। এখনো মেচত পৰাজিত নোহোৱাকৈ ছেমি ফাইনেললৈ আগবঢ়া তাৰকাসকল বৰ্তমান মুম্বাইত অনুশীলনত ব্যস্ত। তাৰ মাজতেই দলৰ বাবে অপেক্ষা কৰিছে আন এক অভিলেখে। 2007 চনত অষ্ট্ৰেলিয়াই বিশ্বকাপত ক্ৰমাগত 11খন মেচ জিকি স্থাপন কৰা অভিলেখ এতিয়াও বাহাল আছে। কিন্তু এইবাৰ ভাৰতে সেই ৰেকৰ্ড ভংগ কৰাৰ লাভ কৰিছে সোণালী সুযোগ। এই পৰ্যন্ত দলটো জিকিছে 11খন মেচত। গতিকে ছেমি ফাইনেল আৰু ফাইনেল জিকিলেই ৰেকৰ্ড ভংগ কৰাৰ লগতে পুনৰ এবাৰ বিশ্বকাপৰ সোৱাদ লাভ কৰিবলৈ সক্ষম হ'ব টীম ইণ্ডিয়াই। ছেমি ফাইনেলৰ পূৰ্বে ৰাহুল দ্ৰাবিড়ে প্ৰকাশ কৰা অনুসৰি দলৰ বাবে আছে সুকীয়া ৰণকৌশল, কিন্তু ৱাংখেড়েৰ আউটফিল্ডত আছে সেউজ ঘাঁহ। গতিকে আউটফিল্ড দ্ৰুত হোৱাটো স্বাভাৱিক। সেয়ে হাৰ্দিক পাণ্ডিয়াৰ অভাৱ অনুভৱ নোহোৱাকৈ দল ভাৰসাম্য হ'ব লাগিব। তথাপি মূল একাদশত সাল সলনিৰ সম্ভাৱনাও তেওঁ প্ৰকাশ কৰা নাই। বৰষুণৰ বাবে ৰিজাৰ্ভ ডে, মেচ নহ'লেও জিকিব ভাৰত। আনহাতে ভাৰতে ছেমি ফাইনেলত সহজে স্থান নিশ্চিত কৰিলেও লীগ পৰ্যায়ত যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে নিউজিলেণ্ডে। কেন উইলিয়ামছনৰ দল ক্ৰমাগতভাৱে 4খন মেচত ইতিমধ্যে পৰাস্ত হৈছে। এইবাৰ ভাৰতৰ সৈতেও হাৰিছে কিৱি দল। গতিকে দলটোৰ দুৰ্বলতা ভালদৰে জানে ভাৰতৰ ক্ৰিকেটাৰে। আনহাতে বুধবাৰৰ মেচৰ সময়ত মুম্বাইত বৰষুণৰো কিন্তু আশংকা আছে। সেইবাবে ৰিজাৰ্ভ ডেৰ ব্যৱস্থা কৰিছে আয়োজকে। যদি বুধবাৰে বৰষুণৰ ফলত মেচ সম্ভৱ নহয় তেন্তে মেচ বৃহস্পতিবাৰে খেলোৱা হ'ব। সেইদিনা বৰষুণ হ'লে পইণ্টৰ ভিত্তিত বিজয়ী ঘোষিত হ'ব ভাৰত। অৱশ্যে বৰুণ দেৱতাই বিঘিনি নিদিলে কাইলৈ ৱাংখেড়েত হ'ব এখন অনুপম যুদ্ধ। আনহাতে মেচখনত আম্পায়াৰিং কৰিব ৰড টাকাৰ আৰু ৰিচাৰ্ড এলিংৱৰ্থে। যদি ৱাংখেড়েৰ মেচক কুৰুক্ষেত্ৰ বুলি গণ্য কৰা যায় তেন্তে শ্ৰীকৃষ্ণ হৈছে প্ৰশিক্ষক ৰাহুল দ্ৰাবিড়, যুদ্ধৰ গুৰি ধৰিব ৰোহিত ৰূপী অৰ্জুনে। এতিয়া প্ৰশ্ন হয় ৱাংখেড়েত কোন হ'ব অভিমন্যু।